Ajá, ajá. Ajá, ajá. Para arriba, ajá. Eso se volvió. Ajá. Ajá. Mamá, mamá, ajá. Ajá. Ajá, mamá, mamá. Ajá. Ajá. Ajá, eso es ahora. গুড মৰ্নিং এভৰিওৱান, আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। আলফুলৰ কাৰণে ব্ৰেকফাষ্ট বনাই আছিলোঁ, ভাবিলোঁ ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰোঁ বুলি। কুকাৰ গৰম হ'বলৈ দিছিলোঁ, গৰম মানে বেছিয়ে গৰম হৈ গ'ল, কেনে ধোঁৱা ওলাই আছে। মানে কুকাৰত হেৰি দিলোঁ যে মই ঘিউ দিলোঁ, ঘিউ দিয়াৰ লগে লগে পূৰা একদম ধোঁৱা ওলাইছে। ফৰ্চুন চুজি ব্যৱহাৰ কৰিছোঁ মই, ফৰ্চুন চুজিয়ে ব্যৱহাৰ কৰোঁ বুলি নহয় আৰু, যেতিয়াই যি এভেইলেবল পাওঁ তাকেই দিওঁ। আজি এইটো আছিলে কাৰণে এইটোকে দিলোঁ। চুজিখিনি দিয়াৰ পিছত ঘিউৰ লগত ভালকৈ এনেকৈ মিক্স কৰি ল'ম, ভালকৈ ভাজি ল'ম চুজিখিনি। তাৰপাছতে মই দিছোঁ ইয়াৰ আপেল, কাৰণ বনাই আছোঁ আপেল চুজি। আপেলটো মই খাই চাইছিলোঁ, আপেলটো মানে আলফুলক দিয়াৰ আগে আগে মই বস্তুবিলাক টেষ্ট কৰি চাওঁৱেই। অকণমান টেঙা টেঙা পাইছিলোঁ, সেইকাৰণে চেনি ব্যৱহাৰ নকৰোঁ, তাৰ সলনি ব্যৱহাৰ কৰিম খেজুৰ। খেজুৰৰ গুটিকেইটা উলিয়াই পেলাই বাকী অংশখিনি মই ব্যৱহাৰ কৰিম এই ধৰণে। আৰু তাৰপাছতে খেজুৰ, আপেল, চুজি ঘিউত ভালকৈ ভাজিম যাতে ধুনীয়াকৈ সিজি যায় সেইটো কাৰণে। আৰু অলপমান গৰম পানী দি পেলাই চিটি মাৰি দিম, 3-4টামান চিটি মাৰিম। পানী খুব বেছি দিব নালাগে, কাৰণ আপেলৰ পৰা পানী ওলায়, সেইকাৰণে পানী এটা নিজৰ আন্দাজমতে দিলেই হ'ল। আৰু কম জুইত বেছি সময় সিজিবলৈ দিম। যিকোনো বস্তু বেবীৰ কাৰণে বনাওঁতে মই সদায় কম জুইত বহুত দেৰি সিজিবলৈ দিওঁ, একেবাৰে চিমত গেছটো থৈ দিওঁ। এটা সৰু বস্তু বনাবলৈও বহুত সময় লাগি যায়, সেইকাৰণে। এইফালে মায়ে বনাই আছিলে মধুৰিৰ জেলি বনাই আছিলে, ভাবিলোঁ তাকো দেখাই দিওঁ বুলি। আৰম্ভণিৰ পৰা কৰা নহ'ল, কাৰণ মই আলফুলৰ ব্ৰেকফাষ্ট বনাই আছিলোঁ। মধুৰিটো কাটি বইল কৰি পেলাই এনেকৈ এখন চফা কাপোৰেৰে চাকি এনেকৈ চেকি দিওঁতে ধুনীয়াকৈ ৰসটো ওলাই গ'ল, আৰু সেই ৰসখিনি মায়ে এনেকৈ চেনি দি পেলাই উতলাই আছে এতিয়া। এইখিনিৰ পৰাহে মই মানে ভিডিঅ' কৰিব পাৰিলোঁ, ভালকৈ কৰিব নোৱাৰিলোঁ। আৰু এয়া দেখিছে ধুনীয়াকৈ উতল আহি গৈছে, আৰু উতল আহি থাকিব, অলপমান পৰিমাণটো কমি আহিব, লগতে যিহেতু চেনি দিয়া আছে সেইকাৰণে অকণমান আঠা আঠা ভাৱ এটা আহিব। আৰু এয়া চাওক, আৰু পানীখিনি এতিয়া পনীয়া হৈ আছে, লাহে লাহে অকণমান ডাঠ হৈ আহিব, তেতিয়া বন্ধ কৰি দিব এটা আন্দাজমতে। আৰু এতিয়া কালাৰটো যে এয়া ৰঙা দেখা পাইছে, ইয়াত মানে মায়ে অকণমান নেমু চেপি দিছিলে, নেমু চেপি দিয়াৰ লগে লগে কালাৰটো এনেকুৱা ধৰণৰ হৈ গ'ল। আৰু এতিয়া যিটো কনচিষ্টেঞ্চি আছে এনেকুৱা ধৰণতে মায়ে অফ কৰি দিব, আৰু ঠাণ্ডা হ'লে বটলত ভৰাই থ'ব। এয়া হ'ল আলফুলৰ তিনিচকীয়া নতুন চাইকেল। লোৱা কেইদিনমান হ'ল, খালি ভিডিঅ' কৰা হোৱাহে নাছিলে। আচলতে এইখন গিফ্ট কৰিছে আলফুলক আলফুলৰ দদায়েক আৰু খুৰীয়েকে। তেওঁলোক বাহিৰত থাকে, অসমৰ বাহিৰত, ৰিচেণ্টলি আহিছিলে ঘৰলৈ, তেতিয়া তিনিচুকীয়াৰ পৰাই বজাৰলৈ আহি পেলাই কিনি লৈ গ'ল আলফুলৰ কাৰণে। আৰু এইফালে আমাৰ যিহেতু মাৰ ঘৰত আছোঁ গম পায়, আপোনালোকে ভিডিঅ' চাই আছে আগতে, জানমানুৱে আলফুলৰ ৱৰ্কাৰ হয় এইখনত। জানমানুৱে এতিয়ালৈকে ৱৰ্কাৰ ইউজ কৰা নাছিলে, প্ৰথম তাইৰ 9 মাহ হৈছে, প্ৰথম মাৰ ঘৰলৈ অহাৰ পিছতহে ইউজ কৰিবলৈ আৰম্ভ কৰিছে। মানে আলফুলৰখন মই কৈছোঁ আৰু যে পাৰিব এতিয়া আৰু দিব পাৰ বুলি কৈছোঁ বাক, সেইকাৰণে বায়ে এইখনত তাইক চেষ্টা কৰাইছে। আৰু এইফালে আমাৰ আলফুলে দদাই খুৰীয়েকে দিয়া চাইকেলত ঘূৰি আছে। দেখুৱাই দিছোঁ চাইকেলখন ধুনীয়া হয়, ভাল হয়, কমফৰ্টেবল হয় আৰু ছেফো হয়। সবতছে ডাঙৰ কথা বেবীবোৰৰ কাৰণে এটা বস্তু ছেফ হোৱাটো, সেইটো ছেফ হয়। 3টা চকা আছে আৰু ভাল কি হৈছে মানে, যিহেতু পেডেল 2টা আছে, এটাত তাই এতিয়া ভৰিটো এনেই ৰাখিছে, কাৰণ তাই চাইকেলখন চলাব পৰা এতিয়া যিহেতু হোৱা নাই সেইকাৰণে। আৰু এতিয়া মায়ে ঠেলি ঠেলি লৈ গৈছে যিডাল লাঠি দি পেলাই, সেই ষ্টিকডাল পিছফালে যোনফালে ৰাইট ছাইডে ঘূৰালে চাইকেলখন ৰাইট ছাইডে ঘূৰে, সেইটো দিয়ে পূৰা মানে কণ্ট্ৰল কৰি থাকিব পৰা যায়। এইফালে আমাৰ জানমানো ধুনীয়াকৈ খেলি আছে, আৰু যিহেতু তাই নিজে চলাব পৰা হোৱা নাই, কৈছোৱে প্ৰথম চলাইছে, সেইকাৰণে বায়ে ৰছী এডাল লৈ পেলাই বান্ধি পেলাই তাইক টানি টানি ঘূৰি আছে। এইফালে আমাৰ আলফুলক দেখুৱাইছে চাইকেলখন আকৌ এবাৰ, এয়া আহিছে তাই গেৰেজৰ ফালৰ পৰা, মায়ে তাইক লৈ আনিছে। পাছফালে ষ্টিকডাল দি আপোনালোকে ধুনীয়াকৈ মুভ কৰিব পাৰে, ইফালে যায় সিফালে যায়। আৰু আগফালে 2ডাল পেডেল আছে যে, এডালত তাই ভৰিটো ৰাখিছে, আৰু আগফালে যিডাল পেডেল আছে ৰেড কালাৰ, তাত চলাব পৰা হ'ব যেতিয়া তাই ডাঙৰ হৈ যাব। আৰু তাইৰ বুকুৰ ওচৰত যিডাল প্ৰটেকশ্যন আছে, সেই প্ৰটেকশ্যনডালো এতিয়া বেবীৰ কাৰণে দিয়া হৈছে, পিছত সেই প্ৰটেকশ্যনডালো উঠাই দিব পৰা যায় যেতিয়া ডাঙৰ হ'ব, মানে বহুত দিনলৈকে ইউজ কৰি থাকিব পাৰিব। আৰু আজি দুপৰীয়া মই বনাই আছিলোঁ মাছ, মাছৰ জোল বনাইছিলোঁ, এনেকৈ বিলাহী আৰু কালজিৰা দি পেলাই। পিঠিয়া মাছ আছিলে এয়া, পিঠিয়া মাছ বনাইছিলোঁ, তাকে দেখুৱাই দিলোঁ। আৰু লগত আছিলে অলপমান দাইল, দাইলটো আজি বইল দাইল বনাইছিলোঁ, দেৰি হ'ল, বনোৱা সময় হ'ল, সেইকাৰণে অকণ ঠাণ্ডা হৈ গ'ল, গৰম কৰিব লাগিব এতিয়া, সোনকালে বহাই দিছিলোঁ। মই নিজে পাকঘৰত যেতিয়া থাকোঁ কিবা বনাওঁ তেতিয়াহে একচুৱেলি মোৰ ভিডিঅ' কৰা হয়, নহ'লে কৰাই নহয়। আৰু এইফালে বনাইছিলোঁ পাঠাক আছিলে, পাঠাকটো কম আছিলে সেইকাৰণে বন্ধাকবি আছিলে, মিক্স কৰি দিলোঁ। আৰু এইফালে বনাইছিলোঁ কাচকলৰ এনেকৈ চিপছ টাইপৰ, তাকে দুপৰীয়া আমি ভাত পানী খাই লওঁ, আকৌ লগ পাইছোঁ দেই।
দুপৰিয়া ভাত পানী খাই পেলাই শুইছিলোঁ। শুই উঠাৰ পাছত বায়ে ক'লে দুই এটা বজাৰ কৰিব লগা আছে। তাই ক'লে বোলে বল বজাৰলৈ যাওঁ, সেইকাৰণে আহিছিলোঁ বজাৰ। আৰু বজাৰ কৰি মেলি যেতিয়া ঘৰলৈ উভতি আহোঁ তেতিয়া মানে আগৰ পৰাই আৰু কিবা এটা খাই অহাটো মানে মেণ্ডেটৰী আৰু, কিবা নহয় কিবা এটাটো খাই আহোঁৱে বা ঘৰলৈ পেক কৰি লৈ আনো, ঘৰত খাওঁ। সেইকাৰণে আজি সোমাইছিলোঁ তিনিচুকীয়াৰ তিনিকুণীয়াত থকা কেচিয়াৰ বুলি এখন ৰেষ্টুৰেণ্ট, ভেজ ৰেষ্টুৰেণ্ট হয়। তাৰ মানে স্পেচিয়েলি আমি সদায় ডোচাটো খাবলৈ যাওঁ। আগৰ ভিডিঅ' এটাতো মই ক'ৰবাত দেখুৱাইছোঁ ডোচা খাবলৈ যাওঁতে, তাত মানে বিৰাট ভাল ডোচা পায়। আপোনালোকে যদি কেতিয়াবা তিনিচুকীয়ালৈ আহে আৰু তিনিচুকীয়াৰে ভিউৱাৰ্ছ হয় চাই আছে আৰু এতিয়ালৈকে তিনিকুণীয়াত থকা কেচিয়াৰলৈ ডোচা খাবলৈ যোৱা নাই, যদি ডোচা খাই ভাল পায় নহয় তাত এবাৰ ট্ৰাই কৰিবই দিয়ে, বহুত টেষ্টি বনে। আৰু এনেকৈ এইকেইদিন ঘৰত থাকোঁতে ইভিনিং সময়ত ওলাই ওলাই যোৱা হৈছে যে, নহ'লে কিবা এটা চুইগিৰ পৰা অৰ্ডাৰ কৰি খোৱা হৈছে, হেবিটে হৈ গৈছে পায়। সেইকাৰণে ইভিনিং সময়ত কিবা এটা যদি নাখাওঁ নহয় অলপ স্পাইচি ভালেই নালাগে। আৰু এয়া পিছদিনাখনৰ ভিডিঅ'। পাছদিনাখন মই বনাইছিলোঁ ব্ৰেড পকৰা, বেছি দীঘলীয়াকৈ দেখুওৱা নাই, অলপমানকৈ দেখুৱাইছোঁ মই কেনেকৈ বনাইছিলোঁ। সকলোৱে হয়তো জানেই মই আলু পিটিকা এনেকৈ কৰি লৈছিলোঁ, আলু পিটিকা দিছিলোঁ, ড্ৰাই যিবোৰ মছলা থাকে জিৰা গুড়ি ধনিয়া গুড়ি হালধি নিমখ সেইখিনিতো দিছোঁৱেই, তাৰ ওপৰিও দিছিলোঁ পিঁয়াজ কাটি দিছিলোঁ, ধনিয়া আছিলে, বান্ধাকবি আছিলে, তাকে অলপমান এনেকৈ পিটিকা কৰি ল'লোঁ। তাৰপাছতে ব্ৰেডত এনেকৈ শ্বেপ এটা দি ল'লোঁ এনেকৈ ত্ৰিভুজ আকাৰে। তাৰপাছতে এইখিনি পিটিকাখিনি ভৰাই ভৰাই পেলাই এনেকৈ এটা এটা শ্বেপ দি পকোৰা নিচিনা বনাই লৈছিলোঁ। কিন্তু ব্ৰেডটো আচলতে ব্ৰাউন ব্ৰেড আছিলে, সেইকাৰণে অলপমান ভাঙি ভাঙি গ'ল। কিন্তু দেই ব্ৰাউন ব্ৰেডত বনাবলৈ দিগদাৰী ব্ৰেড পকোৰা, হোৱাইট ব্ৰেডটোৱে ভাল। আগতে মই হোৱাইট ব্ৰেডত বনাইছোঁ, কিন্তু আইডিয়া নাছিলে ব্ৰাউন ব্ৰেডত যে ইমান ভাঙি যাব পাৰে বুলি। কিন্তু পিছত দেখিলোঁ বৰ দিগদাৰী হয়, মানে বেছি কোমল আৰু লেহুকা হৈ যায় ব্ৰাউন ব্ৰেডবোৰ, সেইটো কাৰণে আকৌ ব্ৰেড পকোৰা টাইপৰ কিবা বনাবলৈ অলপমান দিগদাৰী হয়। কেইদিনমানৰ আগতে ড'মিনোজৰ পৰা পিজ্জা আনোতে অৰেগানো আৰু চিলি ফ্লেক্সৰ এনেকৈ পেকেটছবোৰ আছিলে, সেইখিনিক অকণমান দি দিলোঁ যাতে টেষ্টটো ধুনীয়া আহে। আৰু ছিৰিয়াছলি সেইটো দিয়াৰ কাৰণে নেকি নাজানো, আৰু অন্য দিনাতকৈ মানে ব্ৰেড পকোৰাটো সেইদিনাখন খাবলৈ বহুত টেষ্টি আছিলে। ব্ৰেড পকোৰাটো এনেকৈ বেচনৰ লেতিয়া লেতিয়া ফ্ৰাই কৰিছিলোঁ, বেছি দীঘলীয়াকৈ দেখুওৱা নাই, নহ'লে আপোনালোকে ভাবিব আমিতো ব্ৰেড পকোৰা খায়ে থাকোঁ, ইয়াতনো কি আৰু ৰেচিপি দিবলগীয়া আছে বুলি। সেইকাৰণে এনেই অলপমানকৈ দেখুৱালোঁ আৰু, নতুন টুইষ্ট দিলোঁ আৰু খাবলৈ ভাল হ'ল যে, সেইটো কাৰণে খাবলৈ আৰম্ভ কৰিলোঁ। ভিডিঅ' কৰাই নহ'ল, চেহেৰাটো যি হওক কিন্তু খাবলৈ টেষ্টি হৈছিলে দেই। আৰু আমাৰ পোৱালী মাইনাকেইটাৰ কাৰণে মই বনাইছিলোঁ আলু বইল কৰোঁতেই ব্ৰেড পকোৰাৰ কাৰণে এক্সট্ৰাকৈ এটা থৈ দিছিলোঁ, তাকে অকণমান নিমখ দি পেলাই ঘিউত টিক্কি নিচিনা বনাই দিছিলোঁ, আৰু সিহঁতি খাই খুবেই ভাল পালে। আৰু ইনফেক্ট মই নিজেও সেইটো খাই ভাল পাওঁ দেই, আপোনালোকেও ট্ৰাই কৰিব পাৰে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ, নতুন ভিডিঅ' এটাৰ সৈতে পুনৰ সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ টাটা বাই বাই। যিখিনি আছে সেইখিনি খোৱা, খাবলৈ শিকা মা। বাবা পুৰি পুৰিয়ে গৈছে ছোৱালীজনী, খাব নাজানিছে।